তই যি কাম কৰি আছ ন বহুত বেয়া কৰি আছ এবোৰ কাম বন্ধ কৰ নহলে তোক উৰুৱাই দিয়া হ'ব এই ভাবুকি ৰাজ্যৰ মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মালৈ কামৰূপৰ আগিয়াথুৰিৰ বিভিন্ন স্থানত পুৱাৰ ভাগত দেখা গ'ল মুখ্যমন্ত্রীলৈ ভাবুকিৰে প্ৰেৰণ কৰা এনেধৰণৰ একাংশ পোষ্টাৰ য'ত মুখ্যমন্ত্রীক হত্যাৰ ভাবুকি দিয়া হৈছে মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মাৰ গৃহ সমষ্টিত এনেধৰণৰ পোষ্টাৰ দেখাৰ পিছতে ৰাইজৰ মাজত হোৱা দুৱা লাগে এইটো ৰাতিয়ে বোধে মাছ দিনতো আৰু নৰে আৰু কাৰণ ৰাতি কোনোবা এইটো মাৰি থৈ যাব পাৰে যে এইটো গম পাওঁতে আমি এতিয়া দেখা পাওঁতেহে মনত কৰিম আৰু সেই গম পাইছিলোঁ আৰু ঠিক মই নিজে ফোন কৰিছিলোঁ গুৱাহাটী দিশৰ পৰা আহি আছিলোঁ শুৱালকুছি অভিমুখে ইয়াতে মই ৰৈ দিলোঁ মানে ৰ'দৰ কাৰণে অলপ চাহ পৰি চাহ চাহৰ কাৰণে জিৰণি লোৱাৰ সময়তে ঠিক গছকেইডালতে দেখিলোঁ আমাৰ মাননীয় বিধায়ক তথা আমাৰ মুখ্যমন্ত্ৰী মহোদয়ক কোনোবা দুষ্টচক্ৰই ভাবুকি প্ৰদান কৰিছে ভাবুকি প্ৰদান কৰি কেনে আমাৰ যিবিলাক আপোনালোকে দেখিছে প্ৰোৎসাহিত কৰি থৈছে কোনোবা হিমছে নে কি সংগঠন নে কি এতিয়া আমি সঠিক নাজানো এইটো কোনে এই কামটো কৰিছে ৰাইজৰ মনত প্ৰশ্ন মুখ্যমন্ত্ৰীৰ গৃহ সমষ্টিত মুখ্যমন্ত্ৰীক ভাবুকি প্ৰদান কৰাৰ সাহ কোনে কৰিলে সঁচাকৈয়ে কাৰোবাৰ টাৰ্গেটত আছে নেকি মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ভমছে নামৰ এটা অচিনাক্ত সংগঠন এটা অজ্ঞাত সংগঠন তাত পোষ্টাৰখনত উল্লেখ আছে ভমছে নামৰ এটা সংগঠনৰ কথা যিটো সংগঠনে মুখ্যমন্ত্ৰীক কাম বন্ধ কৰিবলৈ কৈছে কিন্তু কেনেধৰণৰ কাম বন্ধ কৰিবলৈ কৈছে বা মুখ্যমন্ত্ৰীৰ কেনেধৰণৰ কামত তেওঁলোক অসন্তুষ্ট সেয়া কিন্তু উল্লেখ কৰা নাই আৰু অতি ৰহস্যজনক কথা হাতে লিখা এখন পোষ্টাৰ আৰু পোষ্টাৰখনত তিনিজন অচিনাক্ত ব্যক্তিৰ ফটো আছে পুৱাৰ ভাগত একাংশ লোকে প্ৰত্যক্ষ কৰে মুখ্যমন্ত্ৰীক ভাবুকি দিয়া এই পোষ্টাৰসমূহ পোষ্টাৰসমূহ দেখাৰ পাছতেই স্থানীয় লোকে দদৰা আৰক্ষীক জনাই সমগ্ৰ ঘটনা স্থানীয় ৰাইজে খবৰ দিয়াৰ পাছতেই ঘটনাস্থলীত উপস্থিত হয় দদৰা আৰক্ষী আৰু এখন এখনকৈ ফালি পেলোৱা হয় এই পোষ্টাৰসমূহ এতিয়া সকলোৰে মনত এটাই প্ৰশ্ন এই ভমছে নামৰ সংগঠনটো ক'ৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাক হত্যাৰ ভাবুকি প্ৰদান কৰিবলৈ ক'ত সাহ পালে এই ভমছে নামৰ সংগঠনটোৱে একাংশৰ মতে এয়া কোনো দুৰ্বৃত্তৰ কাম কাৰণ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাক গৃহ সমষ্টিত এনেধৰণৰ পষ্টাৰিং হোৱাটো কোনোৱে কামনা নকৰে এনেধৰণৰ পষ্টাৰিঙক লৈ কামৰূপৰ আগিয়াথুৰিত পুৱাৰ ভাগত তীব্ৰ চাঞ্চল্যৰ সৃষ্টি হ'ল দদৰ আৰক্ষীয়ে ঘটনাৰ সমগ্ৰ তদন্ত আগবঢ়াই নিছে কিন্তু মুখ্যমন্ত্ৰীক এনেধৰণৰ ভাবুকি প্ৰদান কৰা ঘটনা কোনোৱে সহজভাৱে ল'ব পৰা নাই